হাই ফ্ৰেণ্ডছ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি কৰদৈ আৰু মাছৰ ৰেচিপি এটা লৈ আহিছোঁ কৰদৈ হওঁতে মইনো মাছ কেনেকৈ বনাইছোঁ সেইখিনিকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম মই দেখিছেনে তিনিটা কৰদৈ লৈ লৈছোঁ দুটা আলু লৈ লৈছোঁ আৰু এটা পিঁয়াজ লৈ লৈছোঁ আৰু মই মাছখিনি ধুনীয়াকৈ বাছি কৰি পেলাই মই ৰেডি কৰি লৈছোঁ এতিয়া মই কৰ্দৈকেইটা মিহি মিহিকৈ কাটি লওঁ কাৰণ আমি চব টেঙা দি খাই থাকোঁ এতিয়া মই ভাবিলোঁ আজি মই কৰ্দৈ টেঙা দিয়ে মই ৰেচিপিটো আৰম্ভ কৰোঁ সেইকাৰণে মই কৰ্দৈখিনি বেছি কড় মাত্ৰ তিনিটা লৈছোঁ নহ'লে বেছি দিলে বহুত টেঙা হৈ যাব চাওকচোন মই মাছকেইটা ধুনীয়াকৈ বাচি কৰি ৰেডি কৰি ল'লোঁ লগতে তিনিটা কৰদৈ মই ধুনীয়াকৈ ধুই লৈছোঁ তাৰপিছত এটা পিঁয়াজ বাকলি গুচাইছোঁ আৰু দুটা আলু লৈ লৈছোঁ এতিয়া মই কৰ্দৈ মিহি মিহিকৈ কাটি ল'ম কৰ্দৈ মাজত গুটি থাকে যিহেতু সেইকাৰণে মই গুটিখিনি পেলাই দিম এতিয়া চাওকচোন মই মিহি মিহিকৈ কাটি লৈছোঁ আৰু কোনোবাই যদি এনেকৈ বনাই খাব বিচাৰে আপোনালোকৰ নিজৰ নিজৰ ছইজত কাটি ল'ব পাৰে মই সৰু সৰু টুকুৰা কৰি পেলাই দিছোঁ এতিয়া মই ধুই লোৱা আলু দুটাও মই মিহি মিহিকৈ কাটি দিম মই এতিয়া মাছকেইটা ধুনীয়াকৈ ধুই লোৱা হৈ গ'ল এতিয়া মই তাতে হালধি নিমখ সানি দিম এতিয়া মই হালধি দি দিছোঁ হালধিখিনি দিয়া হৈ গৈছে মই এতিয়া নিমখ দি দিম আপোনালোকে সকলো ধৰণৰ মাছকতে বনাই খাব পাৰে এতিয়া মই ধুনীয়াকৈ হালধি নিমখখিনি তাত সানি লৈছোঁ এতিয়া মোৰ হালধি নিমখ সনা হৈ গৈছে এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম এতিয়া মই কেৰাহী এটা বহাই দিলোঁ তাতে মই মিঠাতেল দি দিছোঁ আপোনালোকে ৰিফাইন তেলতো ভাজিব পাৰে মই এটা এটাকৈ তেলখিনি গৰম হোৱাৰ লগে লগে মই মাছকেইটা দি দিছোঁ এতিয়া এবাৰ এবাৰ মই উল্টাই দিছোঁ মাছকেইটা এতিয়া মোৰ ভজা হৈ গৈছে ধুনীয়াকৈ মাছকেইটা খৰখৰীয়াকৈ ভাজি ললোঁ আপোনালোকেও এনেকৈ বনাই খাই চাবচোন বহুতে টেষ্টি হয় এতিয়া মোৰ গোটেইকেইটা মাছ ভজা হৈ গৈছে এতিয়া মই বেলেগ এখন কেৰাহী বহাই দিলোঁ তাতে মই এতিয়া কাটি থোৱা কৰদৈখিনি বনাবলৈ মই বেলেগ এখন কেৰাহী ব্যৱহাৰ কৰিছোঁ এতিয়া মই অলপমান মিঠাতেল দি দিলোঁ তাতে পিঁয়াজটো দি দিলোঁ মিহি মিহিকৈ কাটি এতিয়া মই তাতে পাঁচফোৰণ দি দিলোঁ কাৰণ টেঙা বনালে সদায় পাঁচফোৰণ দিলে ভাল লাগে এতিয়া মই কাটি থোৱা কৰ্দৈখিনি মই তাতে দি দিছোঁ এতিয়া মই হালধি দি দিম তাৰপিছত মই সোৱাদ অনুযায়ী নিমখ দি দিম এতিয়া মই এবাৰ ধুনীয়াকৈ লৰাই দিছোঁ আনফালে মই বন্ধাকবি মটৰ এনেকৈ এখন শুকান ভাজি বনাই আছোঁ সেইখিনিও অলপমান ইয়াৰ লগতে দেখুৱাই দিছোঁ সদায় টেঙাৰ লগত অলপ শুকান ভাজি ভাল লাগে এতিয়া মই তাতে অলপ জিৰা গুড়ি দি দিছোঁ কৰ্দৈখিনিত এতিয়া মই অলপমান মছলা দি দিছোঁ এতিয়া মই ঢাকনটো দি দিলোঁ গোটেইখিনি এবাৰ লৰাই দিয়াৰ পিছত আকৌ দুই মিনিটমান থকাৰ পিছত আকৌ মই ঢাকনটো খুলি পেলাই আকৌ এবাৰ মই লৰাই দিছোঁ ধুনীয়াকৈ সিজিয়ে গৈছে কৰ্দৈখিনি গলি গৈছে আকৌ এবাৰ ঢাকোন মাৰি মই ৰখাই দিলোঁ আকৌ দুই মিনিটমান থকাৰ পিছত মই আকৌ এবাৰ লৰাই দিছোঁ এতিয়া কৰ্দৈখিনি গোটেইখিনি ধুনীয়াকৈ গলি গৈছে এতিয়া মই লাহে লাহে হেতাখনে অলপমান হেঁচি সেঁচি দিলোঁ তাৰপিছত মই জোখমতে পানী দি দিলোঁ এগিলাচ মই পানী দি দিছোঁ আনফালে মোৰ এইটো ভাজি মোৰ হ'ব হৈ গৈছে আজি অন্য নাই কৰ্দৈটেঙা মাছ আৰু বন্ধাকবি মটৰ চব্জি এটা বনাইছোঁ সেয়া এতিয়া মই উতলাৰ লগে লগে মই মাছকেইটা দি দিছোঁ এতিয়া লাহেকৈ হেতাখনে মই লৰাই দিছোঁ অকণমান এতিয়া মই ঢাকনটো মাৰি দিলোঁ আকৌ আকৌ তিনি মিনিটমান থকা পিছত মই ঢাকনটো উদঙাই পেলাই মই অলপমান ধনিয়া কাটি পেলাই মই তাতে দি দিছোঁ তৰকাৰীখিনি হৈয়ে গৈছে ধুনীয়াকৈ উতলি গৈছে পানীটো অলপ কমি গৈছে আপোনালোকেও এনেধৰণে বনাই খাই চাবচোন আৰু মোৰ ভিডিঅ'টো আপোনালোকে চাব বুলি মই আশা ৰাখিলোঁ যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট চাপ কৰিব নাপাহৰিব দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে দেখাত এতিয়া মই আকৌ এবাৰ লৰাই দিছোঁ এতিয়া অলপ ভালকৈ উতলিবলৈ দিলোঁ কালাৰটো চাওকচোন কেনেকুৱা হৈছে দেখাত এতিয়া মোৰ গোটেইখিনি ৰেডি হৈ গ'ল মই এতিয়া গেছটো অফ কৰি দিলোঁ আকৌ অলপ মই দেখুৱাইছোঁ এনেই এতিয়া মই ঠাণ্ডা হোৱাৰ লগে লগে আপোনালোকক বাতি এটাত উলিয়াই পেলাই মই দেখুৱাই দিছোঁ চাওকচোন কেনেকুৱা হৈছে যদি ভিডিঅ'টো ভাল পায় আপোনালোকে কমেণ্ট কৰিব নাপাহৰিব আৰু যদি বেয়া হৈছে মোক কমেণ্ট কৰি জনাব ভাল হ'লেও জনাব বেয়া হ'লেও জনাব ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে ভিডিঅ'টো চাব বুলি আশা থাকিল থেংক ইউ